অবহেখত কিছু হকা আজি প্রায় দুটা সপ্তাহ ধরে গাজা স্ট্রিপত সাধারণ নাগরিকে যে ধরনের একটা অবস্থার মাজত থাকবলগিয়া হয়েছে। হামাসে সেই সন্ত্রাসবাদী সংগঠনটে ইসরায়েলের উপর ভয়াবহতার পরিচয় দিয়ে বর্বরতার একটা সৃষ্টি করার পিছত বর্বরভাবে নৃশংসভাবে ইসরায়েলি সকলক হত্যা করার পিছত যে ধরনের একটা পরিবেশের একটা সংঘাতের সূত্রপাত ঘটিল তার মাজত গাজা স্ট্রিপত থাকা হাজার হাজার লোকে হাহাকার পরিস্থিতির মাজত তেওঁলোকে কোনো মতে নিজের প্রাণ রক্ষা করে আছে। এফালে খাদ্যর অভাব, বিদ্যুৎ নাই, খোৱা পানী টুপিৰো অভাৱ, ঔষধ পাতি নাই, আনকি এনেকুৱা এটা অৱস্থা যে কোনোবা যদি আহতও হৈছে চিকিৎসালয় এখন নিবলৈ চিকিৎসালয়খনতো হয়তো জৰুৰী ঔষধ পাতি তাত মজুত নাই। এক প্ৰকাৰ অন্ধকাৰত ডুব যোৱা, এটা অন্ধকাৰ ভৱিষ্যতৰ দিশে ডুব যোৱা গাজা ষ্ট্ৰিপত একমাত্ৰ যেন এতিয়া সকাহ ৰাফা সীমান্ত। এই ৰাফা সীমান্ত অর্থাৎ গাজা আর ইজিপ্তর মাজত থকা এটা সরু, বড় বেশি তুলনামূলকভাবে ডাঙর নহয়, এটা সরু তুলনামূলকভাবে সীমান্তর দুয়ার মুকলি হয়েছে, ৰাফা সীমান্ত মুকলি করে দিয়া হয়েছে। আর কারণ একমাত্রই যে সেই সীমান্ত দিয়ে হিউম্যানিটেরিয়ান এইড সাহায্য সামগ্রী সেয়া রাষ্ট্রসংঘরে হোক বা আন আন দেশরে হোক সেয়া ইজিপ্তর দিশেরে গই গাজা স্ট্রিপলৈ সেই ৰাফা সীমান্ত দিয়েই লৈ যোৱা হয়েছে। বৰ বেছি সাহায্য সামগ্ৰীও এতিয়ালৈকে সেই আবদ্ধ হৈ থকা লোকসকলৰ হাতলৈ বা মাজলৈ গৈ পোৱা নাইগৈ। প্ৰায় দুটা সপ্তাহ ধৰি এফালে হামাছৰ আৰু ইজৰাইল ডিফেন্স ফৰ্চৰ যি এটা সংঘাতপূৰ্ণ পৰিস্থিতি তাৰ মাজতে সেই গাজা ষ্ট্ৰীপত থকা যিসকল পেলেষ্টাইনী আছে তেওঁলোকে যি ধৰণৰ এটা পৰিৱেশৰ মাজত থাকিবলগীয়া হৈছে, তেওঁলোকৰ বাবে অৱশেষত সেই ৰাফা সীমান্তইদি প্ৰথম 20খন ট্ৰাকে প্ৰৱেশ কৰিলে, যি ট্ৰাকত কেবা টনো সাহায্য সামগ্রী লৈ যোৱা হৈছে। সেই সাহায্য সামগ্রীর ভিতর আছে খাদ্য, খোৱা পানীৰ লগতে আছে খোৱা পানী বিশুদ্ধকরণের টেবলেটৰ পৰা আৰম্ভ কৰি ঔষধ পাতি লৈকে বিভিন্ন ধৰণৰ জৰুৰীকালীন অৱস্থাত ব্যৱহৃত হবলগীয়া যিবোৰ সামগ্রী সেই হিউম্যানিটেরিয়ান এইড এই ইজিপ্ত আৰু গাজা ষ্ট্ৰীপৰ ৰাফা সীমান্তইদি প্ৰেৰণ কৰা হৈছে। সেই গোটেই প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। অৱশেষত দীৰ্ঘদিনীয়া অপেক্ষাৰ অন্তত পেলেষ্টাইনীসকলৰ বাবে ইউএনৰ হস্তক্ষেপত বা বিভিন্ন ধৰণেৰে এই এটা প্ৰচেষ্টা এটা চলাই থকা হৈছিল যাতে সাধাৰণ লোকসকলৰ তেওঁলোকৰ বাবে যাতে কিছু সকাহ দিব পৰা যায়। ৰাষ্ট্ৰসংঘয়ো এই ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিছিল আৰু একেবাৰে শেহতীয়াকৈ আমাৰ ভাৰতৰ পৰাও বিমানে উৰা মাৰিছে, এখন বিমান উৰা মাৰিছে বিশেষ সাহায্য সামগ্ৰী লৈ পেলেষ্টাইন অভিমুখে বা গাজা ষ্ট্ৰীপ অভিমুখে। কিন্তু এতিয়াও চাবলৈ গ'লে পৰ্যাপ্ত হোৱা নাই। যি হাৰত গাজা ষ্ট্ৰীপত থকা প্ৰায় 20 লাখমান লোকে এক প্ৰকাৰ অন্ধকাৰ দেখি গৈছে চাৰিওফালে, সেই লোকসকলৰ বাবে এই সাহায্য যিখিনি গৈ পাইছেগৈ সেয়া ক'বলৈ গ'লে একেবাৰে নগণ্য তুলনামূলকভাৱে। কিন্তু আৰম্ভ হৈছে, অৰ্থাৎ আশা কৰিব পাৰি যে অন্তত কিছু সকাহ এইসকল লোকে পাব। শনিবাৰে বৰ বেছি সময়ৰ বাবেও নহয়, খুব কম সময়ৰ বাবে এই সীমান্ত খোলা হৈছিলে বা এই সীমান্ত মুকলি কৰি দিয়া হৈছিলে আৰু সেই সীমান্তইদিয়ে 20খনকৈ ট্ৰাক গাজা ষ্ট্ৰীপত সোমাই ইজিপ্তৰ দিশৰ পৰা। অৱশ্যে এই ট্ৰাককেইখনে যি সাহায্য কঢ়িয়াই নিয়া ট্ৰাক, সেই ট্ৰাককেইখনে খাদ্য নিছে বা মেডিকেল ছাপ্লাইজ নিছে, চিকিৎসাৰ সামগ্ৰী ঔষধ পাতি আদি নিছে, কিন্তু তাত ইন্ধন নিয়া হোৱা নাই। সেইসকল লোকৰ বাবে প্ৰায় 3000 টন সামগ্ৰী বা সাহায্য এক প্ৰকাৰ ৰৈ আছে ইজিপ্ত সীমান্তত। প্ৰায় 200খনকৈ ট্ৰাক সাজু হৈ আছে আৰু এই ট্ৰাকসমূহেৰে এই সীমান্তইদি পৰ্যায়ক্ৰমে এই গোটেই সাহায্য সামগ্ৰীখিনি গাজা ষ্ট্ৰীপত থকা সাধাৰণ নাগৰিকৰ বাবে লৈ যোৱা হ'ব। সেই সাধাৰণ নাগৰিকসকলৰ ভিতৰত যিসকলে এক প্ৰকাৰ ক'বলৈ গ'লে ভুক্তভোগী, সংঘাতৰ মাজত তেওঁলোক আবদ্ধ হৈ পৰিছে, তাত থাকে আছে কণ কণ শিশুৰ পৰা ৰোগীয়া কোনো ব্যক্তিলৈকে, যিসকলক এতিয়া অত্যন্তই প্ৰয়োজন এনেকুৱা সামগ্ৰীৰ। আনকি এনেকুৱা হৈছেগৈ তাত পৰিস্থিতি যে বহু কেইখন চিকিৎসালয় তাত একেবাৰে অভাৱ আৰম্ভ হৈছে লাইফ ছেভিং ড্ৰাগছৰ বা প্ৰাণ ৰক্ষা জীৱনদায়িনী ঔষধৰ, প্ৰাণ ৰক্ষা কৰাৰ ক্ষেত্ৰত যিবোৰ একেবাৰে যিখিনি ঔষধ পাতি ব্যৱহাৰ কৰা হয় তেনেকুৱা ধৰণৰ ঔষধ পাতিৰো অভাৱ হৈছে। শুকুৰবাৰে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ' গুটেৰেছ তেওঁ ইজিপ্তত উপস্থিত আছিল, সেই সীমান্তইদি কি ধৰণে এই গোটেই সাহায্য সামগ্ৰী লৈ যাব পৰা যায় সেই ক্ষেত্ৰটোৰ ওপৰতো তেওঁ খুব গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিলে, জোৰ দিছিলে যাতে সাধাৰণ লোকসকলে ইয়াৰ ভুক্তভোগী হ'বলগীয়া নহয়, তেওঁলোকে যাতে বাচি থাকিব পাৰে সেইখিনিৰ ওপৰত গুৰুত্ব দিয়া হৈছে।
আনহাতে ইজৰাইলৰ ফালৰ পৰা যদি চোৱা যায় ইজৰাইলে নিজৰ নাগৰিকসকলক কিছু সতৰ্কবাণী জাৰি কৰিছে যাত্ৰাৰ ক্ষেত্ৰত কোন কোন ঠাইলৈ যাব পাৰিব বা ক'ত যোৱাত বাধা আছে সেই বিষয়ে জাননী দি কৈছে যে ইজিপ্ত মৰক্কো জৰ্ডানৰ দৰে ঠাইসমূহত এতিয়া অন্তত নোযোৱাটোৱে ভাল কিয়নো তাত কোনো এটা ধৰণৰ বিক্ষিপ্ত ঘটনা এটাৰ সন্মুখীন ইজৰাইলী নাগৰিকসকল হৈ যাব পাৰে এই আশংকাতে ইজৰাইল চৰকাৰৰ পৰা এই জাননী বা এই সতৰ্কবাণী জাৰি কৰা হৈছে অৱশ্যে ইয়াৰ মাজতে গাজা ষ্ট্ৰীপত আবদ্ধ হৈ থকা যিসকল বিদেশী নাগৰিক আছে সেই বিদেশী নাগৰিকসকলে তেওঁলোকেও ওলাই যাবলৈ বিচাৰিছে আৰু ইয়াৰ বিপৰীতে জেৰুজালেমত থকা যি মাৰ্কিন দূতাবাস দূতাবাসৰ পৰা কোৱা হৈছে বা এটা উদ্বিগ্নতা ব্যক্ত এটা কৰা হৈছে যে পৰিস্থিতি সীমাৰ দুয়োপাৰে ভাল নহয় সতৰ্ক হৈ থাকিবলৈ কোৱা হৈছে যিহেতু ইজৰাইল আৰু গাজাত থকা হামাছৰ মাজত এই সংঘাত চলি আছে আৰু ইজৰাইলে এক প্ৰকাৰ যিকোনো মুহূৰ্ততে স্থল পথেৰে আক্ৰমণৰ বাবেও সাজু হৈ আছে হয়তো এটা মাত্ৰ আদেশৰ বাবে অপেক্ষাৰত যি নহওক গাজাত থকা সাধাৰণ নাগৰিকৰ বাবে অন্ততঃ এই মুহূৰ্তত কিছু সকাহ এয়াই যে অন্ততঃ এখন দুৱাৰ মুকলি হৈছে কিছু সাহায্য সামগ্ৰী বিতৰণ হৈছে বা কিছু সাহায্য সামগ্ৰী আহি আছে তেওঁলোকলৈকে যি এই মুহূৰ্তত যদিও বা পৰ্যাপ্ত নহয় কিন্তু এই এই গতিত যদি এই ধৰণে ট্ৰাকসমূহ যি সাজু হৈ আছে ইজিপ্ত সীমান্তত বা ইজিপ্তৰ দিশে যিসমূহ ট্ৰাক সাহায্য সামগ্ৰী লৈ সাজু হৈ আছে সেই ট্ৰাকসমূহৰ পৰা যদি এই ধৰণৰ ৰিলিফ এইড বা হিউমেনিটেৰিয়ান এইড গাজাত থকা লোকসকলৰ বাবে পৰ্যায়ক্ৰমে বা বৰ্ধিত হাৰত যদি লৈ যোৱা হয় তেওঁলোকৰ কিছু হয়তো নাটনিৰ বা কিছু অভাৱৰ পৰা তেওঁলোকে হয়তো মুক্ত হ'ব পাৰিব কিন্তু যি আকাশমাৰ্গেৰে যি হামাছৰ ওপৰত এয়াৰ ষ্ট্ৰাইক হৈছে বা যি ধৰণে সংঘাতখন চলি আছে তাৰ মাজতে কিন্তু প্ৰতিটো দিন যেন সাধাৰণ নাগৰিকসকলে গাজাত থকা তেওঁলোকে প্ৰতিটো দিনেই যেন এক প্ৰকাৰ সংঘৰ্ষ কৰি চলিবলগীয়া হৈছে